হ্যালো গাইস, আসসালামু আলাইকুম। আজি মই শেৱালি ফুলৰ বৰা বনাম। শেৱালি ফুলটো সকলোৱে চিনি পাই চাগে। শেৱালি ফুল আজি মই বুটলি আনিলোঁ। চ' মই শেৱালি ফুলৰ বৰা বনাম, আপোনালোকে চাই থাকিব মই কেনেকৈ বনাওঁ। ইমান সুগন্ধ আৰু দেখিবলৈ বৰ ধুনীয়া ফুলবিলাক, আপোনালোকে চাই থাকক প্ৰচেছটো মই কেনেকৈ বনাওঁ। গাইস, শেৱালি ফুলৰ বৰা বনাবলৈ দালি সিজাব লাগিব, মচুৰ দালি। তো মই দালিখিনি ভিজাই ল'ম, এনেকৈ আধা ঘণ্টামান ভিজাই থৈ দিম। গাইছ, মই এতিয়া দালিখিনি পটাত পিচি লৈ আছোঁ, আজি লাইনটো গুচি গ'ল। চ' এইখিনি মোৰ পিচা হওক, তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ। মই শেৱালি ফুলখিনি ধুই লৈছোঁ, দালিখিনি পিচি ল'লোঁ, পিঁয়াজ আৰু জলকীয়া অলপ অলপ বটি লৈছোঁ। এতিয়া মই জিৰা ধনিয়াৰ গুড়া অলপমান দিম, ৰং গুড়া অলপমান দিম, নিমখ সোৱাদ অনুসৰি দিম, আৰু গোটেইখিনি মই এতিয়া একেলগে মিক্স কৰিম। এনেকৈ মিক্স কৰি এটা এটাকৈ আমি তেলত ফ্ৰাই কৰিলে হৈ যাব আৰু ৰঙাকৈ। দৰকাৰ আপোনালোকে যদি ভাবে অলপ জলকীয়াৰ গুড়া দিম, দিব পাৰে। মই কেঁচা জলকীয়া দিছোঁ, দেখি জলকীয়াৰ গুড়া নিদিলোঁ। কেৰাহীত তেল দি ল'লোঁ, ৰিফাইন তেল। তেলখিনি অলপ সময় গৰম হ'বলৈ দিওঁ। চাওক গাইজ, ভাজোতে কিমান ধুনীয়া দেখা গৈছে। এটা হৈ গ'ল শেৱালি ফুলৰ বৰা, দেখিবলৈ কিমান ধুনীয়া হৈছে চাওক। আপোনালোকেও এনেকৈ বনাব, ঘৰত বনাই খাব শেৱালি ফুল আনি। আৰু ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই, বাই।